Hi guys, to ki khobar apnalokor welcome back to my YouTube channel Hatspal Vlog. To guys moi mane apnalok last video koisilo je amar yate joni ki pola gorot notun ke rak pata hoisil aru tat mane singer arna kon video banam boli koisilo soundor to aji mane jehetu he din to aji mane 21 tarikh to aji singer ahibo to tate mane ki microphone lugwa hoy ki monitor lugwa hoy aru code ki kina dhonor amplifier lugwa hoy gute kini dekham boli koisilo to aji ite tate goisu thinake dekham apnalokok ki amplifier monitor microphone ki lugwa hoy gute kini dekham aru logote singer logot sound test to কেনেকুৱা হয় সাউন্ড কোৱালিটিটো কেনেকুৱা হয় গম পাব আপোনালোকে আউটপুটত কিমান পেয়াৰ সাউন্ড লগাব মনিটৰত কিমান লগাব গুটেখিনি দেখাম আৰু এতিয়া গইলো আৰু এতিয়া মানে বাইক লৈ নাযাও খুস্কাৰি যাম আৰু এতিয়া সময় হৈছে 8:30 মানে ভাতপানী খাই ললো আৰু লোকেটাও ৰখিছে আৰু এতিয়া দেৰি হৈ আছে মোৰ গইলো তাতে গৈ পেলাই ধুনাকে দেখাম কত কি লগোৱা আছে তো গইলো তাত লাগে তো বলো গাইস আৰু দেখে মানে এতে আহি পালো আৰু মই দেখাইছো আপোনাক কি লগোৱা আছে কাৰণ আজি মানে সিঙ্গাৰ আহিব তো সিঙ্গাৰৰ কাৰণে কি মাইক্ৰোফোন লগাইছে কি লগাইছে গুটেখিনি দেখাইছো আপোনাক তো স্নেক কেবলো ফিটিং কৰা আছে দেখাইছো আপোনাক চালো আৰু এতিয়া মই আপোনাক এম্প্লিফায়াৰ কেটা দেখাইছো এটো হল QDCA20 আৰু ষ্টুডিয়াম সৰ DJ সিরিজৰ 6000 এম্প্লিফায়াৰ লগোৱা আছে আৰু ইফালে চাব পাৰে আপোনাক এটো হল QDCA20 আৰু এটো হল বেটাৰ যেনেকি DT8004 বুলি মডেল আৰু এটো হল হৰণৰ কাৰণে লগোৱা আছে BTZ 7000 বুলি মডেল DBX ৰ ক্ৰছ ওভাৰৰ ইকুৱেলাইজাৰ লগোৱা আছে মডেলটো বাৰু মই ভালকে কৈছো আপোনাক 234X S বুলি আৰু 231S বুলি আৰু ডাইনেটিকৰ ডুৱেল মাইক্ৰোফোন লগোৱা আছে আৰু AK0 ডুৱেল মাইক্ৰোফোন লগোৱা আছে আৰু লগতে সিঙ্গল AK0 মাইক্ৰোফোন লগোৱা আছে তো মডেল কিটা ভালকে চাই লওক আপোনালোকে তো দেখাবলে আৰু এটো হল QDCA20 আৰু তলত এটো হল সাউন্ড লাইনৰ CA20 আৰু এটো হল কিউবিক্সৰ CA20 এম্প্লিফায়াৰ মানে গুটে কিটা CA20 আৰু এম্প্লিফায়াৰ আৰু কব গলে আৰু এটো হল ডাসিৰ 8 কিলো ষ্টেবিলাইজাৰ আৰু লগতে ডাসিৰ 10 কিলো দুটা লগোৱা আছে মানে 28 কিলো আৰু চাব পাৰে আপোনালোকে এটো হল স্নেক কেবল যেটো নেকি কানেকশন কৰা হৈ গল অলৰেডি তো চাব পাৰে সেটিংছ ব্লক কেনেকুৱা কি কৰা হৈছে তো এতিয়া ইয়াৰ পৰা মিক্সাৰ লগোৱা আছে মিক্সাৰখনো দেখাইছো আপোনালোক তো চাব পাৰে তেনেকৈ ইয়াৰ বেক সাইডে কানেকশন ব্লক হৈ গল গ্ৰুপত 4টা লগোৱা আছে চাব পাৰে আপোনালোকে কেনেকুৱা কি কানেকশন ব্লক হৈছে তো দেখাবলে আপোনালোকে আৰু এইখন হল Yamaha 32 চেনেলৰ মিক্সাৰ আৰু মডেলটো মই কৈছো আপোনালোকক মডেলটো হল MGP32X বুলি আৰু মডেলটো ভালকে দেখাইছো তো চাব পাৰে আপোনালোকে MGP32X আৰু এতিয়া মই দেখাইছো ষ্টেজ মনিটৰ তো চাব পাৰে আপোনালোকে ষ্টেজ মনিটৰত EV লগোৱা আছে EV এক্টিভ মনিটৰ যেটো নেকি মানে সিঙ্গাৰ প্ৰগ্ৰামৰ কাৰণে বেস হয় আৰু ইয়াৰ বেক সাইডটো চাব পাৰে আপোনালোকে কেনেকুৱা ধৰণৰ হয় তো দেখাবলে আপোনালোকে আৰু জনে EV চলাই আছে সকলোৱে জানে EV একদম বেস হয় সাউন্ড কোৱালিটিৰ কাৰণে সিঙ্গাৰ প্ৰগ্ৰামৰ কাৰণে চাব পাৰে আপোনালোকে আৰু ইফালে টপ আৰু ডুৱেল বেসটা লগোৱা আছে চাব পাৰে আপোনালোকে টপটো হল PV আৰু লোটো হল RCF মডেলৰ যেনেকি ষ্টুডিয়াম মাষ্টাৰৰ আহে আৰু PV বেক সেটিংস চাব পাৰে আপোনালোকে কেনেকুৱা হয় 4 ohmsৰ হয় প্ৰগ্ৰাম পাৱাৰ 2800 ওয়াট চাব পাৰে আপোনালোকে ইয়াতে তো দেখাবলে আপোনালোকে আৰু লোটো মডেলটো বাৰু মই দেখাইছো S সিরিজৰ 8128 বুলি মডেলটো চাব পাৰে আপোনালোকে আৰু ইফালে সেম লগোৱা আছে আৰু এতিয়া মই দেখাইছো আউটপুটত কি সাউন্ড লগোৱা আছে আউটপুটত ডুৱেল বেস লগোৱা আছে ষ্টুডিয়াম মাষ্টাৰৰ S সিরিজৰ 3000 কৰি যেনেকি RCF মডেলৰ আহে তো দেখাবলে আৰু এটো হল ফায়াৰ 92 লাইনাৰী মানে 4টা কৰি 8টা লগোৱা আছে আৰু লোটো মানে দুটা কৰি 4টা লগোৱা আছে আৰু সাউন্ড কোৱালিটি কেনেকুৱা আছে আপোনালোকে কমেন্ট কৰি দিব আৰু এটা গাইস মানে প্ৰগ্ৰাম চলি আছে আৰু এতিয়া মানে সিঙ্গাৰ মানে গান গাই আৰু তোমাৰ গজেন ভাই সাউন্ড চলাই আছে মানে অপাৰেটৰ আৰু বলে তো এতিয়া মানে সাউন্ড চেক শুনাই আছো আপোনালোকক এনেকে সাউন্ড চেকটো মানে শুনিলো কেনেকুৱা আছে কমেন্ট কৰি I'm
তো গাইজ আপোনালোকক যিমান পাৰোঁ দেখাব চেষ্টা কৰিলোঁ মানে এতিয়া প্ৰগ্ৰেম শেষে হ'ব আৰু তো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাই দিব আৰু এইফালে আমাৰ গজেন ভাই নেকি তো ইয়াৰ এণ্ডৰ পৰা মই মানে কামবিলাক শিকি থাকোঁ আৰু বাকী দুজনমান আছে মানে অলপ ফিল্ডত ঘূৰি আছে তো এইখিনিয়ে আছিল ভিডিঅ'টো তো এইটো ভিডিঅ' মানে কালি বা পৰহি দি দিম যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব গাইজ তো বাই বাই